কর্মই ধর্ম হাপে খাতিত অসমীয়া ডেকার কর্ম সংস্কৃতির আদর্শ নমুনা অসমীয়া ডেকায় কর্মসংস্থাপনের অভাবত ঢাপলি মেলে বহিরাজ্যলৈ নিজ রাজ্যতে নিজা অঞ্চলতে যে বিভিন্ন কর্মসংস্থাপন বহু পথ মুকলি হয়ে আছে তাক নির্বাচন করে লওয়াটো আসল কথা সেই কারণে নিজের পরিয়ালটিক পোহপাল দিবর হেতুকে নিজের চোতালতেই নিজেই কর্মসংস্থাপনের পথ বাছি লৈছে হাপে খাতি অঞ্চলের ছজনকৈ অসমীয়া ডেকায়ে। কিমান বছর পৰা চুলি কাটি আছে? ওটা 18 বছৰ চলি আছে। 18 বছৰ পৰা চুলি কাটি আছে। সৰু পৰা কটা নে স্কুল? সৰু পৰা মানে স্কুল এৰিয়ে কটা আৰু কিন্তু বেছি পঢ়া নাই নাই নলগে পঢ়া বাৰু। তোৰ কোন গাঁৱৰ ঘৰ? মৰাণহাবি। মৰাণহাবি এই অনুষ্ঠানৰ পৰা আপুনি পৰিয়াল চলাই আছে? সব সব চলাই আছে। পৰিয়াল চলাই আছোঁ। ছোৱালীজনী স্কুলত দি আছে জাতীয় বিদ্যালয়ত। ঘৰখন চলাই আছে। চৰাইদেউ জিলাৰ হাপেখাতি উন্নয়ন খণ্ডৰ অন্তৰ্গত হাপেখাতি চাৰিআলিত ছয়জনকৈ অসমীয়া ডেকাই কৰ্মসংস্থাপনৰ পথ হিচাপে বাছি লৈছে চুলি দাড়ি কটা চেলুনৰ দোকান। হাপেখাতি উজনিকুৰি গাঁৱৰ ৰিণ্টু বৰা, জীৱন বৰা, বালিখেতিয়া গাঁৱৰ ৰঞ্জিত কোঁৱৰ, মৰাণ হাবি গাঁও শৰত গগৈ, বালিখেতিয়া গাঁৱৰ সৌৰভ গগৈ, ৰহন গাঁৱৰ প্ৰদীপ বৰগোহাঁই, হাপেখাতিৰ উজনিকুৰি গাঁও ৰিণ্টু বৰাই 1995 চনত, জীৱন বৰাই 1998 চনত, বালিখেতিয়া গাঁৱৰ ৰঞ্জিত কোঁৱৰে 1997 চনত, মৰাণ হাবি গাঁৱৰ শৰত গগৈ 2002 চনত, বালিখেতিয়া গাঁৱৰ সৌৰভ গগৈ 2014 চনত আৰু ৰহন গাঁও প্ৰদীপ বৰগোহাঁই 2016 চনৰ পৰাই হাপেখাতি চাৰিআলিত চেলুনৰ দোকান খুলি সুন্দৰভাৱে পৰিয়ালৰ মূল উপাৰ্জনৰ পথ হিচাপে গঢ়ি তুলিছে। এনে কর্মপন্থা অসমীয়া ডেকাসকলে ললে নিশ্চয় নিজের দরিদ্র পরিয়ালসমূহ টনকিয়াল হব পাৰিব। সরকারের কোনো আসনির আশাত রই নথকা এই হাপেখাতির ডেকাসকলে হাতত তুলি লৈছে কেঁচি খুৰ। হাপেখাতি চাৰিআলিত সম্প্রতি 6খনকৈ অসমীয়া ডেকায় চেলুন খুলি অসমীয়া সমাজখনলৈ এক আদর্শৰ নমুনা দাঙি ধরাত নবপ্রজন্মৰ বাবে ই এক প্রেরণার স্বরূপ হব পাৰে। ধৈৰ্যটো সদায় সব কামে সফল হয়। মোৰ ক্ষেত্ৰতো মই সেইটোৱে বুলি ভাবোঁ। কাৰণ কেলৈ মই প্ৰথম কাম কৰোঁতে মানে সৰু নে ঢৌ এনেকুৱা অৱস্থা হৈছে, কিন্তু মই ধৈৰ্য ধৰি থাকি আজি এইটো ফল পাইছোঁ যে জীৱনত ধৈৰ্যই মানে সাহস থাকিলে মানে যিকোনো কাম সফল হ'ব পাৰি। কামত যে সৰু বৰ নাই সেইটো এটা মই প্ৰমাণ কৰিব বিচাৰোঁ। আমাৰ অসমীয়া ল'ৰাবিলাকে কৰ্ম সংস্কৃতি পাহৰি গৈছে, আপুনি কিবা ক'ব নেকি? কৰ্ম সংস্কৃতি সঁচাই পাহৰি গৈছে। আজি অকল বোলে চুলি কটাটোৱে নহয়, যিকোনো ক্ষেত্ৰত মানে বেপাৰ বাণিজ্যৰ ক্ষেত্ৰত আগবাঢ়িলে মানে প্ৰত্যেকে আজি নিজৰ ভৱিষ্যত। চৰাইদেউৰ পৰা মৃদুল নিবিড় অসম টুডে।